এটা গ্রাম্য পথৰ বাবে দুর্ভোগ ভুগিছে এটা অঞ্চলৰ ৰাইজে। বাৰিষা বোকাপানীৰ মাজেৰে অহা যোৱা কৰে পশ্চিম নলবাৰীৰ লখপুৰৰ বৰভিটা অঞ্চলৰ ৰাইজে। এই দৃশ্যলৈ মন কৰক, এনেদৰে বকচাত শিশুলৈ পাৰ হ'ব লাগে এই পথটোৰে। আজিলৈ পথ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে চৰকাৰে। তাকেলে ক্ষুণ্ণ গাঁওবাসী, লখপুৰৰ এই অঞ্চলটোৰ সৈতে নাই ক্ষিপ্ৰ যোগাযোগ, ৰোগী চিকিৎসালয়লৈ নিবলৈও নাই কোনো সুবিধা। ক্ষুণ্ণ গাঁওবাসীয়ে পথৰ মাজতেই ভূই ৰুই কৰিলে প্ৰতিবাদ। অতি শীঘ্ৰে পথটিৰ মেৰামতিৰ বাবে চৰকাৰ প্ৰশাসনক দাবী জনালে গাঁওবাসীয়ে। চলিও স্কুল যাব নোৱাৰে, আকৌ কৰিব নোৱাৰে, মেইন বস্তু ৰাস্তাটো আজি ঘূৰি দিব লগা, ঘূৰিব লগা হ'ল ৰাস্তাটো, ঘূৰি দিব দিলোঁ ৰাস্তা হৈ থকা নাই, ৰাস্তা হৈ থকা নাই, ইটা তাৰমানে নালাতটো বেছি গৈছে সাতবাৰ আমাৰ ৰাস্তাটো। এইটো ক'ৰ পৰা ক'লৈ যায়? নাজাল বস্তি আৰু লখপুৰ। এই পথটো আপুনি এনেকৈ দেখি আছে? এনেকৈ দেখি আছোঁ, আমাৰ এনে হৈ আছে অৱস্থা, আমি কচি ঘূৰি মৰি যাব লগা নেকি। একদম মানে বেয়া কণ্ডিশ্যন এটা হৈছে, কাবা যদি অসুখ বিসুখ হয় মানে কি কৰিম কি নকৰিম সেনে এটা পৰিস্থিতি। মানে এতিয়া আমি কলেজকো যাব নোৱাৰা হৈছোঁ, স্কুলকো যাব নোৱাৰা হৈছোঁ, এই ৰাস্তাত আহিলেও মানে চাইকেল বেলেগত থ'ব লাগে, বেলেগৰ ঘৰত থ'ব লাগে, থৈ কিনে আমি এখনি পি ডব্লিউ গ'লে খোজকাঢ়ি আহিব লাগে। এইফালে ইমান ডাঙৰ কলেজ এখনো আছে, এগ্ৰিকালচাৰ কলেজ এখন, কিন্তু কোনো গুৰুত্ব দিয়া নাই আজিকালি, কোনো চৰকাৰে কৰা নাই, বা আমাৰ প্ৰেচিডেণ্ট চেচিডেণ্ট চবকো কোৱা যায় আছে, কোনো আজিকালি অহা নাই। ৰাস্তাটো অসুবিধাৰ কাৰণে আমিও এপ্লিকেশ্যনো দিছোঁ, চবৰ মন্ত্ৰীহঁততো দিছোঁ, কিন্তু আজিকালি কায়ো চব মানে লক্ষ্যও কৰা নাই। ঘূৰিব লগা এটা অৱস্থা সৃষ্টি হ'ল, ঘূৰিব লগা অৱস্থা হৈ গৈছে আৰু উপায় নাই। মানে আৰু ৰাস্তাটোত মানে বেলেগ ব্যৱহাৰ নহয় আৰু, ঘূৰিবাৰ বাহিৰে বেলেগ একো নাই, বোকা ৰাস্তা মানুহনো কি কৰিব, ঘূৰিয়ে ৰুব লাগিব। যদি কেতিয়াবা ৰোগী নিব লগা হয় হাস্পাতাললৈ বা ছাত্ৰ ছাত্ৰী স্কুললৈ যাব লাগে, কেনেকৈ যাব? ছাত্ৰ ছাত্ৰীকতো কান্ধত তুলি, এতিয়া ৰোগীকো কান্ধত তুলি নিব লাগিব, ঠেলাও নাযায় এই ৰাস্তাত, মানেতো আৰু বেলেগ কি কি নিব, চাঙিত নিব লাগিব, ঠেলাত নিব লাগিব, তো অৱস্থাই নাই। বিশেষ আহ্বান মানে আৰু কি, যে ৰাস্তাটো দিয়ক যাতে আমাৰ ছাত্ৰ ছাত্ৰীখিনি যাতে অলপ সুবিধা হয়, বা বয়সস্থ মানুহখিনিৰ ৰোগীখিনিৰ কাৰণেও ৰাস্তাটো হ'লে ভাল হয়, যাতে আমি যাব পাৰোঁ ভালকৈ, সুবিধা হয়, আমিও ক'ব পাৰোঁ যে আমাৰ ৰাস্তাটো ভাল দে, বা কাষতে কলেজখন আছে আমাৰ ৰাস্তাটো এনে, এতিয়া কোনো গুৰুত্ব পৰা নাই ৰাস্তাটোত। কাষতে এখন অসম জনা কলেজ আছে, তাৰ কাষেৰে পাৰ হৈ যোৱা ৰাস্তাৰ অৱস্থা এতিয়া এনেকুৱা, এজন ছাত্ৰ হিচাপে কি ক'বা? এইটো ছাত্ৰ হিচাপে মানে ৰাস্তাটো ভাল হ'ব লাগিছিল, যিমান যি নহওক আমাৰ এতিয়া ওচৰতে ডাঙৰ কলেজ এখন আছে, সেই কলেজখনৰ কাৰণে আমাৰ ৰাস্তাটো ভাল হ'ব লাগিছিল, কিন্তু এতিয়া কলেজখনৰ কাৰণে ৰাস্তাটো হোৱা নাই, বা টাউনো গুৰুত্ব দিয়া নাই, যিহেতুকে নামজাদা কলেজ এখন আছে ইয়াতে,